আজি আমি এটা নতুন পাঠ আৰম্ভ কৰিবলৈ লৈছোঁ সেইটো হৈছেগৈ সৰল সমীকৰণ এতিয়া আমি স্বচ্ছ শ্ৰেণীত আমি অজ্ঞাত ৰাখি আৰু সৰল সমীকৰণ গঠনৰ পাঠটোত সৰল সমীকৰণৰ বিষয়ে কিছুমান বস্তু পাই আহিছোঁ যেনেধৰণে ৰাখি কাক কোৱা হয় ৰাখি কি বস্তু পদ কি সলক কি সর পাইছো হয় না নহয় আৰু এবাৰ মই থলমূলকে এটা ধৰি আমার ধরি এটা এটা এই তিনিটাৰ ভিতৰত আমি এতিয়া সৰল সমীকৰণ কাক তোমালোকে পাই আহিছা যে ৰাখি এটা তোমাৰ এক চলকযুক্ত হ'ব পাৰে দুই চলকযুক্ত হ'ব পাৰে তাৰ উপৰি আমি এক ঘাট সমীকৰণ ৰাখি দ্বিঘাত ৰাখি তাৰ বিষয়ে পাইছোঁ এক ঘাট ৰাখি মই তাৰপিছত পদৰ বিষয়ে পাইছোঁ হয়নে নহয় এতিয়া এক ঘাট ৰাখি বা দ্বি ঘাট ৰাখি বা ত্ৰিঘাত ৰাখিৰ মাজত পাৰ্থক্য টুকি আমাৰ এটা সমীকৰণ এটা ৰাখিত যদি যিমানকেইটা পদ থাকে প্ৰতিটো পদৰ আমি চলকেইটা চাই যাব লাগিব আৰু চলকেইটাৰ লগত থকা ইহঁতিৰ ঘাটটো চাব লাগিব ইয়াত ঘাট আমাৰ একো লিখা নাই মানে কিমান আছে এক আছে ইয়াতো এক আছে হয়নে নহয় কিন্তু ইয়াত চোৱা ইয়াত ঘাটটো কিমান আছে আমাৰ দুই আছে ইয়াত কিন্তু একেই আছে এইটোত আমাৰ একেই আছে ইয়াতো এক আছে ইয়াতো এক আছে এইকেইটাত চলক নাই যেতিয়া চলক একেবাৰে নাই চাইছা নে নাই মানে কি তাৰ জেগাত এক এটা আছে তেনেহ'লে চলকৰ আমাৰ ঘাট কিমান শূন্য এতিয়া আমি যদি চাওঁ এই সমীকৰণটোত এইটো এটা সমীকৰণ হয়নে নহয় এই সমীকৰণটোত আটাইতকৈ ডাঙৰ ঘাট চলকৰ ওপৰত কিমান আছে এক দ্বিতীয়টো ৰাখি ৰাখি হয় সমীকৰণ নহয় তেনেহ'লেও চাই লৈছোঁ ইয়াতো আটাইতকৈ ডাঙৰ ঘাট কিমান এক কিন্তু এই তৃতীয়টোত যদি আমি চাবলৈ যাওঁ ইয়াত কিন্তু আটাইতকৈ ডাঙৰ ঘাটটো হ'লগৈ দুই হয়নে নহয় যদি ঘাট আৰু আমি এই সমীকৰণটোৰ ঘাট এই চলকৰ ভিতৰত আটাইতকৈ ডাঙৰ ঘাট যিমান থাকিব সিমান ঘাটৰ বুলি ক'ম মানে এইটো দীঘাত সমীকৰণ এইটো এক কাৰণ একঘাত আছে একঘাত ৰাখি এইটো একঘাত ৰাখি আমি দীঘাতটো দীঘাত সমীকৰণ বা দীঘাত ৰাখি বুলিয়ে কওঁ কিন্তু একঘাত সমীকৰণক আমি সৰল সমীকৰণো কওঁ তাৰ এটা কাৰণ আছে যে সৰল সমীকৰণৰ আমি যিকেইটা মানে দুটা চলক থকা একঘাত একঘাত সমীকৰণৰ যদি আমি মানকেইটা ওলাই যাওঁ এক পিনৰ পৰা তেনেহ'লে সেই মানকেইটা আৰু সেই মানকেইটাক যদি আমি এটা গ্ৰাফ পেপাৰত বহাওঁ তেনেহ'লে আমি এটা সৰল ৰেখা পাওঁ সেইকাৰণেহে সৰল সমীকৰণ বুলি কোৱা হয় সেইটো তোমালোকে ক্লাছ এইট নাইনত পাৱা আৰু ভালকৈ কিন্তু এতিয়া ইমানটোৱে বুজি থ'বা যে সৰল সমীকৰণ হ'বলৈ হ'লে এটা সমীকৰণৰ আটাইতকৈ ডাঙৰ ঘাট চলকৰ ওপৰত থকা আটাইতকৈ ডাঙৰ ঘাটটো একহে হ'ব পাৰিব তাতকৈ বেছি হ'ব নোৱাৰে এতিয়া আমি তাৰ উপৰিও ক্লাছ ছিক্সত আমাৰ উক্তিৰ পৰা এটা সমীকৰণ সমীকৰণ বনাবলৈ শিকিছিলোঁ ইয়াত আমি চাই লওঁ তেনেহ'লে এটা উদাহৰণ লৈ লৈছোঁ ৰ'বা নেক্সট ছেকেণ্ড প্ৰশ্ন এটা লৈ লৈছোঁ ইয়াত আমাৰ অনুশীলনী মই এক্সাৰচাইজ বুলি লিখিছোঁ অনুশীলনী চাৰি দশমিক একৰ যদি এক নম্বৰ প্ৰশ্নৰ একটো আমি চাওঁ ইয়াত লিখা আছে এটা সংখ্যাৰ মই প্ৰশ্নটো লিখি লৈছোঁ তাৰপিছত তোমালোকক কৈ দিম নহ'লে তাক ইয়াত কোৱা আছে এটা সংখ্যাৰ ছগুণৰ লগত পাঁচ যোগ কৰিলে পঁয়ত্ৰিছ পোৱা যাব ইয়াত আমাৰ চোৱা সংখ্যাটো দিয়া হোৱা নাই হয়নে নহয় সেইকাৰণে আমি আগতে পাইছিলোঁ আমি বীজ গণিতৰ ব্যৱহাৰ ক'ত কৰোঁ যিবোৰ সমস্যাত আমাৰ যিবোৰ সমস্যাৰ সমাধান কৰাৰ কাৰণে আমাৰ গোটেইকেইটা মান দিয়া নাথাকে তাত আমি সেই সমস্যাৰ সমাধানৰ কাৰণে যিটো মান আমাক লাগে সেইটো দিয়া নাথাকে সেইটো আমি ধৰি লওঁ সেই তেনেধৰণে ইয়াত এটা সংখ্যাৰ ছয় গুণৰ লগত কোৱা আছে সংখ্যাটোৰ মান দিয়া হোৱা নাই হয়নে নহয় সেইকাৰণে আমি ধৰি ল'ম সংখ্যাটো সংখ্যাটো সংখ্যাটোক আমি এক্স বুলি ধৰি লৈছোঁ ধৰা হ'ল সংখ্যাটো এক্স তেনেহ'লে কি হ'ব সং এটা সংখ্যাৰ মানে সংখ্যাটোৰ লগত সংখ্যাটোৰ ছয় গুণৰ লগত ছয় গুণ মানে কি আমাৰ ছয় পূৰণ এক্স মানে ছিক্স এক্স আমি পূৰণটো নিদিওঁ বা লিখিলেও দট বুলি লিখোঁ ইয়াত হ'ল কাৰণ পূৰণটো আৰু এক্সটো একেই দেখায় সেইকাৰণে আমি পূৰণটো নিদিওঁ পূৰণ চিনটো সংখ্যাৰ ছুণৰ লগত পাঁচ যোগ কৰিলে আমি কিমান যোগ কৰিব লাগিব সংখ্যাৰ ছয় গুণৰ লগত পাঁচ এটা যোগ কৰিব লাগিব কিমান পোৱা যায় বুলি কৈ কোৱা হৈছে পঁয়ত্ৰিছ পোৱা যায় হ'লনে নাই সংখ্যাটোৰ ছয় গুণৰ লগত আমি পাঁচ যোগ কৰিলোঁ আমি কিমান পালোঁ পঁয়ত্ৰিছ এতিয়া আমি তেনেধৰণে এটা সমীকৰণৰ পৰা উক্তি আকাৰত লিখিব পাৰোঁ ধৰি লোৱা প্ৰশ্ন নম্বৰ দুইৰ চাৰি দশমিক এক অনুশীলনী দেই এক নম্বৰ এক এক নম্বরটে করে দিছ থ্রি এক্স মাইনাছ ফৰ ইকুৱেল টু ফাইভ ইয়াত কি আমাৰ সমীকৰণটো দিয়া আছে তাৰ পৰা আমি উক্তিটো লিখিব লাগে হয় নে নহয় ইয়াত আমি লিখিব লাগিব যে এটা সংখ্যাৰ সংখ্যাৰ মানে কি এক্সৰ হয়নে নহয় এক্সৰ লগত বুলি নকয় আমি এটা সংখ্যাৰ তিনি গুণৰ এক্সৰ লগত কিমান পূৰণ হৈ আছে তিনি মানে তিনি আখৰবোৰ অলপ বেয়া হৈছে মই কেমেৰাত চাই লিখিছোঁ কাৰণে গুণৰ পৰা চাৰি বিয়োগ কৰিলে কিমান পাওঁ পাছ পোৱা যাব হ'লনে নাই একেবাৰে উজু সেয়ে আগত যেনেকৈ আমি উক্তিৰ পৰা সমীকৰণ বনাবলৈ শিকিছিলোঁ এতিয়া সমীকৰণৰ পৰা উক্তি বনাবলৈ প্ৰায় একে বস্তু এতিয়া আমি ইয়াতে সমীকৰণ এতিয়া আমি সমীকৰণ কে উক্তিৰ পৰা সমীকৰণ কেনেকৈ বনাম আৰু সমীকৰণৰ পৰা উক্তি কেনেকৈ বনাম সেইটো আমি শিকিলোঁ কিন্তু এতিয়া আমি সমীকৰণটো ব বনালেই নহ'ব এই আমি যে ইয়াত কৈছিলোঁ এটা সংখ্যাৰ ছয় গুণৰ লগত পাঁচ যোগ কৰিলে পঁয়ত্ৰিছ পোৱা যায় তাত আমাৰ কি হৈছিলে তাত আমি এটা সমীকৰণলৈকে পালোঁ কিন্তু আমি সংখ্যাটোৰ মান উলিয়াব পাৰিলোঁ নেকি নাই পৰা সংখ্যাটোৰ মান উলিয়াবলৈ আমি কি সমীকৰণটো সমাধান কৰিবলৈ জানিব লাগিব হয়নে নহয় সমীকৰণ সমাধান কৰাৰ দুটা ধৰণ আছে এটাতো আমি কিছুমান এক্সৰ মান মানটো বিভিন্ন সংখ্যা ধৰি লৈ তাৰপিছত মানে যেনিবা একৰ পৰা আমি ধৰি যাম সংখ্যা এটা এটা তাৰপিছত চাই যাম যে আমাৰ সমীকৰণটো সিদ্ধ হৈছেনে নাই যেনেকৈ আমি ধৰি লৈছোঁ আমাৰ এক নম্বৰ প্ৰশ্নটোত আমি কি পাইছিলোঁ ছিক্স এক্স প্লাছ ফাইভ সমান কিমান পাইছিলোঁ পঁয়ত্ৰিছ পাইছিলোঁ হয়নে নহয় এতিয়া ইয়াতে যদি আমি চাওঁ তেনেহ'লে আমাৰ ইয়াত আমাৰ এক্সৰ মানটো লাগে হয়নে নহয় আমি প্ৰথমত এক্সৰ মান ওৱান বুলি ধৰিলে চাই আৰু ইয়াত সমান চিন মানে কি এইটোৱে এই দুটাৰ মাজত বাওঁহাতত আৰু সোঁহাতৰ মাজত সমতাবো বুজাইছে মানে সোঁহাতে যিটো আছে বাওঁহাতেও সিমানহে পাব লাগিব সোঁহাতে আমি কিমান পা আছে পঁয়ত্ৰিছ আছে হয়নে নহয় তেনেহ'লে এক্সৰ মানটো যদি সিদ্ধ হয় বা শুদ্ধ হয় তেনেহ'লে আমি এক্সৰ এই যোগ কৰাৰ পিছত বাওঁহাতেও কিমান পাম পঁয়ত্ৰিছে পাম চাই লওঁ কেনেকৈ আমি প্ৰথমত এক্স মই সৰুকৈ দেখাই গৈছোঁ এক্সৰ মান এক বুলি ধৰিছোঁ এক্সৰ মান এক ধৰিলে আমাৰ এক নম্বৰ সমীকৰণ বুলি এইটো ধৰি লৈছোঁ এক নম্বৰ সমীকৰণত কি হ'ব ছয় পূৰণ এক্সৰ জেগাত আমি কি বহাম এক বহাম যোগ পাঁচ এইটো সমান কি লিখিব পাৰিম অঁ নহয় সমান নিলিখোঁ এক নম্বৰ সমীকৰণৰ এইটো বাওঁ হাত বাওঁহাতটোক আমি এল এইচ এছ বুলি লিখোঁ এল এইচ এছ সমান কিমান পালোঁ আমি ছয় এগুণ ছয় যোগ পাঁচ মানে কিমান পাম এঘাৰ হয়নে নহয় কিন্তু সোঁহাতে আমাৰ কিমান আছে আৰ এইচ এছ মানে সমান চিহ্নৰ সোঁহাতে কিমান আছে পঁয়ত্ৰিছ এঘাৰ আৰু পঁয়ত্ৰিছ একে হয় জানো সমান মান হয় জানো নহয় এই দুটা কেতিয়াও সমান হ'ব নোৱাৰে মানে এক্স এক্সৰ মান যদি এক বুলি ধৰোঁ তেনেহ'লে সমীকৰণটো সমীকৰণটো সিদ্ধ নহয় এক্স এক হ'লে আমাৰ সমীকৰণটো সিদ্ধ নহয় এতিয়া এক্সৰ মান আমি দুই বুলি ধৰিছোঁ দুই মানে কি হ'ব ছয় পূৰণ দুই যোগ পাঁচ বাওঁহাত এইটো লেফ্ট হেণ্ড চাইড দেই আৰু এইটো ৰাইট হেণ্ড চাইড বাওঁহাতে কিমান হ'ব ছয় দুগুণ বাৰ যোগ পাঁচ মানে কিমান হ'ব সোতৰ আৰু এইপিনে সোঁহাতে আমাৰ কিমানে আছে পঁয়ত্ৰিছ এই দুটা সমান হয় জানো কেতিয়াও সমান নহ'ব সেইকাৰণে আমাৰ কি এক সমান দুইৰ কাৰণেও সমীকৰণ সিদ্ধয় হ'ল এতিয়া আমি যদি এক্সৰ মান এক্সৰ মান যদি তিনি বুলি ধৰোঁ মই গোটেইটো নিলিখোঁ এইবাৰৰ পৰা লেফ্ট হেণ্ড চাইডটো কি হ'ব মই অকলে কৈ যাম দেই লেফ্ট হেণ্ড চাইডটো ছয় পুৰণ তিনি যোগ পাঁচ ছয় তিনিগণ ওঠৰ যোগ পাঁচ ওঠৰ যোগ পাঁচ মানে কিমান হয় তেইছ তাতে সোঁহাতে কি হ'ব আৰ এইচ এছ আমাৰ কিমান আছে পঁয়ত্ৰিছ আছে এই দুটা সমান হয় জানো নহয় হয় নহয় নহয় সেইকাৰণে আমাৰ এক ছমান তিনিৰ কাৰণেও সমীকৰণটো সিদ্ধ নহয় এতিয়া আমি এক ছমান চাৰিৰ কাৰণে চাওঁ চাৰিৰ কাৰণে এল এইচ এছটো আমি কি পাম ছয় পুৰণ চাৰি যোগ পাঁচ ছয় চাৰি গুণ চৌব্বিছ যোগ পাছ মানে কিমান পালোঁ ঊনত্ৰিছ কিন্তু আমাৰ সোঁহাতটো কিমানে আছে সোঁহাতে যদি আমি আৰু এবাৰ চাই লওঁ আমাৰ সোঁ সমান চীনৰ সোঁহাতে পঁয়ত্ৰিছে আছে এই দুটা সমান হয় জানো একেইমান হয় জানো নহয় মানে কি হ'ব আমাৰ এক ছমান চাৰিৰ কাৰণেও সমীকৰণটো সিদ্ধ নহয় এতিয়া এক ছমান পাঁচ বুলি ধৰিছোঁ তাৰ কাৰণে এল এইচ এছ মানে বাওঁহাত কি হ'ব ছয় পূৰণ পাঁচ যোগ পাঁচ হ'ব হয়নে নহয় ছয় পাঁচ গুণ কিমান ত্ৰিছ যোগ পাঁচ মানে কিমান হ'ল পঁয়ত্ৰিছ হ'ল এতিয়া যদি আমি হোঁহাতে চাওঁ তেনেহ'লে আমাৰ পঁয়ত্ৰিছে আছিলে হয়নে নহয় এই দুটা সমান হৈ গ'লনে নাই এই দুয়োটা সমান সোঁহাত আৰু বাওঁহাত সমান হৈ গৈছে সেইকাৰণে এক সমান পাছৰ ৰণে সমীকৰণ সিদ্ধ হ'ব বা আমি এইটোও ক'ব পাৰোঁ যে ছয় ছিক্স এক্স যোগ পাঁচ সমান পঁয়ত্ৰিছ সমীকৰণৰ সমীকৰণৰ কাৰণে এক্সৰ মানটো পাছ হ'ব হ'ল বা সমীকৰণৰ সেইটো পিছত ক'ম সেইটো নেক্সট পদ্ধতিটো যেতিয়া শিকাম তেতিয়া ক'ম সেইটো এতিয়াই বুজি নোপোৱা এতিয়া আমি ক'ম যে সমীকৰণ এই সমীকৰণৰ মানটো কিমান হ'ব পাছ এক্সৰ মান এই সমীকৰণৰ কাৰণে ছিক্স এক্স প্লাছ ফাইভ সমান পঁয়ত্ৰিছৰ কাৰণে এক্সৰ মানটো কিমান হ'ব পাছ হ'ব মানে ইয়াত আমি কি পালোঁ ইয়াত এক্সৰ মানটো আমি কিমান পালোঁ পাঁচ মানে ইয়াত এটা সংখ্যাৰ লগত যে কৈছিলে ছগু এটা সংখ্যাৰ ছয় গুণৰ লগত পাঁচ যোগ কৰিলে পঁয়ত্ৰিছ পোৱা যায় সেই সংখ্যাটো যিটো সংখ্যাৰ লগত আমি ছয় পূৰণ কৰিছিলোঁ সেই সংখ্যাটো কিমান হ'ব পাঁচ হ'ব পাঁচৰ লগত আমি ছয় পূৰণ কৰি যদি তাৰ লগত পাঁচ এটা যোগ কৰোঁ তেনেহ'লে আমি পঁয়ত্ৰিছ পাম এই ধৰণে আমি বিভিন্ন সমস্যাৰ সমাধান কৰিব পাৰিম বীজ গণিতৰ সহায়ত এইটো মই তোমালোকক এটা সমীকৰণ সমাধান কৰাৰ এটা পদ্ধতি শিকাইছোঁ ইয়াৰ আন এটা পদ্ধতিও আছে সেই পদ্ধতিটো আমি ইয়াৰ পিছৰ ক্লাছত চাম ইয়াৰ পিছৰ ভিডিঅ'টোত চাম মানে সমীকৰণৰ সমীকৰণ সৰল সমীকৰণৰ যিটো মই দ্বিতীয় ভাগৰ ভিডিঅ' বনাম সেইটোত আমি চাই ল'ম ধন্যবাদ আৰু ইয়াৰ সহায়ত তোমালোকে অনুশীলনী চাৰি দশমিক একৰ প্ৰশ্ন উত্তৰখিনি কৰিব পাৰিবা আৰু যদি কিবা নুবুজা থাকে কিবা ডাউট থাকে মোক ফোন কৰিও সুধিব পাৰা বা ইউটিউবৰ কমেণ্ট ছেকশ্যনতো লিখি ল'ব পাৰা প্ৰশ্ন ধন্যবাদ